ওলোটা খৰ মন্ত্ৰী নবদলে নিউজ এটিন অসম নৰ্থ ইষ্টৰ অহৰহ আহ্বান আৰু ৰাজ্যজুৰি ধিক্কাৰ গঞ্জনাৰ পাছত পাভলুটি মন্ত্ৰী নবদলে পৰীক্ষা পতাৰ ক্ষেত্ৰত বা এনে মানে কথা আখুৱা বা এনে ধৰণৰ বিষয় অহা নাই যিহেতুকে আমি ভাবোঁ যে কি স্বচ্ছভাৱে সকলোখিনি ব্যৱস্থা হৈছে স্বচ্ছ আৰু নিকা বুলি দাবী কৰা বিভাগৰ নিযুক্তি পৰীক্ষাৰ CID তদন্ত ঘোষণা কৰিবলৈ বাধ্য হ'ল মন্ত্ৰী নবদলে তিনিদিনৰ ভিতৰত ভাষ্য সলালে মন্ত্ৰী নবদলে পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগৰ নিযুক্তি পৰীক্ষাত তোলপাৰ লগাইছিল সমগ্ৰ ৰাজ্যত এহেজাৰ এটা বেমেজালিৰে অনুষ্ঠিত হোৱা পৰীক্ষা প্ৰক্ৰিয়াই হতাশ কৰিছিল ৰাজ্যৰ লাখ লাখ নিবনুৱাক নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ পৰা আঁতৰি আছিল বহু সংখ্যক মেধাৱী প্ৰাৰ্থীও ইয়াৰ মাজতে পৰীক্ষা প্ৰক্ৰিয়াক জোৰ জুলুমকৈ স্বচ্ছ আৰু নিকা বুলি দাবী কৰি সংবাদমেল অনুষ্ঠিত কৰিছিল মন্ত্ৰী নবদলে কিন্তু ইয়াৰ মাত্ৰ এটা দিনৰ পিছতেই পৰীক্ষা পৰিচালনাৰ দায়িত্ব পোৱা বহিৰাগত এজেঞ্চি ব্লুম ইলেক্ট্ৰনিক্স প্ৰাইভেট লিমিটেডৰ অসমৰ বিষয়ববীয়াই উদঙাইছিল মন্ত্ৰী দলেৰ মিথ্যাচাৰ হোমগাৰ্ড এটাত বহুত চেণ্টাৰত চেকিং কৰা হৈছে চব চেণ্টাৰতে চেকিং কৰা হৈছে কিছুমান জেগাত ধৰিব নোৱাৰাকে ভিতৰত সোমাই লৈ গুচি গৈছে দেৰি হোৱাৰ লগে লগে ল'ৰা ছোৱালীখিনি হুলস্থুল আৰম্ভ কৰিলে সেইটো মই কোৱা বা কোনোবাই কোৱা বুলি নহয় এইটো ছ'চিয়েল মিডিয়াত আপলোড হৈ গৈছে আপুনিও দেখিছে এজেঞ্চিটোৱে স্বীকাৰ কৰিছিল পৰীক্ষাত হোৱা বেমেজালিৰ কথা লাখ লাখ মেধাৱী ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ স্বাৰ্থত দোষীক কঠোৰ শাস্তিৰ আহ্বান জনাই নিউজ এইটিন অসম নৰ্থ ইষ্টেও এই কলংকিত অধ্যায়ৰ তদন্তৰ দাবী কৰিছিল দিনটোৰ বিষয় অনুষ্ঠানত আমি সজোৰে উত্থাপন কৰিছিলো পৰীক্ষাৰ খেলি মেলিৰ তদন্তৰ দাবী অনুৰোধ যে এইসকল লোকক এইসকল দোষীৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰিব লাগে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে ইয়াৰ মাজতে ৰাজ্যজুৰি অব্যাহত থকা প্ৰতিবাদৰ প্ৰতিক্ৰিয়াৰ মাজতে CID তদন্ত ঘোষণা কৰিছে মন্ত্ৰী নবদলে 9 শতাধিক পদৰ বাবে লাখ লাখ পৰীক্ষাৰ্থীৰ জীৱনৰে হেতালি খেলা বিভাগটোৱে স্বীকাৰে কৰা নাছিল নিজৰ ভুল পৰীক্ষা পৰিচালনাৰ দায়িত্ব কলংকিত এজেঞ্চিক দিয়া বিভাগটোৱে দাবী কৰিছিল পৰীক্ষা প্ৰক্ৰিয়া স্বচ্ছ আৰু নিকাভাৱে হৈছে বাতৰি কাকতত বিজ্ঞাপনো দিছিল কিন্তু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ অহৰহ আহ্বান আৰু ছাত্ৰ ছাত্ৰীৰ ধিক্কাৰ গঞ্জনাৰ বাবে মিথ্যাচাৰ উদং হ'ল পঞ্চায়তৰ গ্ৰামোন্নয়ন মন্ত্ৰীৰ ব্যুৰ' ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট